এইটো বনাইছে, এইটো মানসীয়ে বনাইছিলে চাগে, এইটো এইটো মানে একেবাৰে সৰু ল'ৰা ছোৱালীয়ে বনোৱা টাইপটো মানে ঘৰত যদি চাই আছে মোক নিশ্চয় গালি পাৰিব। হেল্ল' ভিউৱাৰসকল, স্বাগত জনাইছোঁ আপোনালোকক অসমীয়া ডেলিভাৰ নতুন খণ্ডলৈ। আজি ছানডে, এতিয়া মই ৰাতিপুৱা চাহ তাহ একো খোৱাই নাই, অলপ ৰাতিপুৱা এডিট কৰিলোঁ, এতিয়া বজাৰলৈ যাব লৈছোঁ। গতিকে বজাৰলৈ যাম, এতিয়া বজাৰ কৰি আনিম। আজি চাগে চিকেন টিকেন কিবা আনিম ভাবিছোঁ, গতিকে চিকেন আনিলে কিবা বনালে আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। গতিকে বলক এতিয়া প্ৰথমতে বজাৰৰ পৰা আহোঁগৈ। বজাৰখন ওচৰতে, এতিয়া বজাৰ কৰিম, বজাৰ কৰি যাম, বজাৰ লৈ যাম। এতিয়া খোজকাঢ়ি আহিছোঁ, স্কুটি নানিলোঁ। ভেন্দি কত কৰে দাদা? ভেন্দি ভেন্দি দিছো দিছো। পুৰি খাম লিখা লাগিছিলে, পুৰি চুৰি নাই, এতিয়া চিকেন ল'ম, চিকেন লৈ ঘৰ যাম আৰু। হ্যাঁ ঠিক আছে, তো বনা দো। মতলব দো লেগ সে হাফ দে দেনা পুরা। ইয়া সে নেই নেই উসকা হাফ দে দেনা পুরা, নিচে পুরে নিচে পুরে দে। একটু লেগে তো বেজে বজাৰ কৰি মাংস লওঁতে বহুত টাইম লাগি গ'ল। একচুৱেলি চিকেন ল'বলৈ আহিছিলোঁ, এতিয়া উপায় নাই আৰু, চিকেন ল'লো। এতিয়া গাখীৰ ল'ব লাগিব আৰু, গাখীৰ লৈ ঘৰ যাম আৰু। প্লেটটো এইটো ইয়াত আছে। কাকু দুধ নেই দিনটো, দুটা পেকেট 10 টকা দুটা পেকেট দিন। গাখীৰটো আবার লৈ লওঁ এতিয়া। চ' বজাৰৰ পৰা আহি পালোহি, বাপৰে বহুত গৰম। তাতে মানুহবোৰে পুৰা এক মিটাৰ দূৰত থিয় হৈছে, যে বহুত দীঘল লাইন আৰু চিকেন মানে এখন দুখন দোকানে খুলিছে, গতিকে বহুত ভিৰ। গতিকে যিয়ে নহওক, আহি পালোহি, বজাৰ কৰি হ'ল, এতিয়া চিকেন লৈ আহিছোঁ, চিকেন বনাম আৰু হয়তো আপোনালোকক দেখুৱাম। গতিকে তাত চিকেন পাইছে নাই নাজানো, কিন্তু ইয়াতো এটলিষ্ট পাইছে আৰু এতিয়া চিকেনৰ চাইজবোৰ বহুত সৰু সৰু, গতিকে খাবলৈ খুব ভাল হৈছে। গতিকে মই বনাম এতিয়া অলপ পিছত। বেলেগ বেলেগকে আনিছোঁ, এইটো কটা চিকেন আছে আৰু এইটো গোটা চিকেন। ফোনডাল অলপ ৰিং কৰাই দিছোঁ যাতে ফাৰ্ফখিনি খুলি যায়, তাৰপিছত মই এতিয়া ইয়াত কাপোৰবোৰ দিম। এতিয়া মই ঘৰটো মুচি লওঁ পটাপট। এইটো হৈছে ফ্লোৰ ক্লিনাৰ,
তো এইটো ইয়াত অলপ এড কৰি লৈছোঁ। খালি এতিয়া ঘৰ মোচা ব্ৰাছডালৰ অৱস্থাহে বেয়া, সেইডাল আচলতে ভাঙিলে। মই এমাজনৰ পৰা এডাল অৰ্ডাৰ কৰি দিছোঁ, এতিয়ালৈকে অহা নাই, সবফালে লকডাউন হ'ল যে সবফালে সেইকাৰণে আহিব পৰা নাই। গতিকে সেইডালে এতিয়া হাৱলি হাৱলি মুচিম আৰু, পন্তে সেইডালে মুচিম। আৰু তাৰ আগতে মই ভাবিছোঁ যে কাপোৰটো চলাই দিওঁ, পন্তে কাপোৰটো পটাপট ধোৱা হৈ থাকিব, আৰু লগতে মই ঘৰটো মুচি ল'ম পটাপট। কাম কৰা মুখৰ কথা নহয় দেই, জীৱ বাহিৰ হৈ যায়। উপায় নাই, আচলতে চফা কৰিবই লাগিব। বেমাৰৰ ভয়ত চফা কৰি আছোঁ এতিয়া, নহ'লে মই অলপ ফ্ৰিকুৱেঞ্চিটো কম ফ্ৰিকুৱেঞ্চিত ঘৰ চৰ মুচোঁ। কিন্তু আজি ছানডে, গতিকে আজি নুমুচিলে আকৌ বেলেগ কেইদিন আৰু মুচিব নোৱাৰিম, কাৰণ অফিচ চফিচ থাকিব। সেইকাৰণে আজি মুচিছোঁ, কাপোৰ ধুইছোঁ, গোটেইখিনি চব কৰি লৈছোঁ একেলগে। সেইকাৰণে গাহৰিকেইটা ৰেডি কৰি লৈছোঁ। এতিয়া মানে কাম কৰাৰ পাছত আৰু উপায় নাই আৰু, মানে শুবই লাগিব। চাহ তাহ খাম, ধুনীয়াকৈ শুম আৰু। কালি বহুত কাম আছে, এতিয়া কাপোৰ চাপোৰ মেলিবলৈ, শুকুৱাবলৈ, আকৌ ভাত বনাবলৈ আছেই। ফটো হৈ গ'ল, এতিয়া কাপোৰখিনি মেলি দিমগৈ বাহিৰৰ বেলকনিত। ক্লিপ আছে, ক্লিপ কৰি উলিয়াই লওঁ। আৰু কাপোৰ ধোৱা অলমষ্ট হৈছে আৰু, বহুত কাম কৰিলোঁ আজি। এতিয়া চাহ খাম আৰু এতিয়া ৰেষ্ট কৰিম, এতিয়াও কাম নাই। চ' ৰেষ্ট কৰা হৈ গ'ল, এতিয়া আকৌ মই যাব লাগিব স্পেন্সাৰ্ছলৈ, কাৰণ মই এতিয়া খালী শাক পাচলি বজাৰহে কৰিলোঁ, আকৌ এতিয়া চাউল আনিবলৈ আছে, তেনেকৈ অলপ বস্তু আনিবলৈ আছে। গতিকে সেই বস্তুখিনি আনিবলৈ মই ওচৰতে স্পেন্সাৰ আছে, তালৈ যাম আৰু আপোনালোকক দেখুৱাম, তাৰপৰা বস্তু কিনিম। তাত বহুত ভিৰ হয়, বহুত লাইন লাগে, তথাপিতো যাব লাগিব। আজি বস্তুখিনি আনি থওঁ, কাৰণ আকৌ পিছত নাপালে অসুবিধা হ'ব। গতিকে ব'লক এতিয়া কুইকলি ৰেডি হয়, স্পেন্সাৰ্ছলৈ যাওঁ। লাইন পাতি আছে, এতিয়া 11টা বজাত বস্তু দিব। বস্তু এটা কিনি লওঁ ইয়াত, এতিয়া পটাপট আজি পাবলৈ নাই, গোটেই মানুহ ভিৰ। বজাৰ কৰা হৈ গ'ল, লিষ্ট চক বজাৰ, এতিয়া বনোৱা আৰু খোৱা কাম আৰামছে হৈ গ'ল। বজাৰ চজাৰ বহুত গৰম বা হাতে, সেয়া বজাৰ কৰা হৈ গ'ল। এইটো আনিছোঁ চাউল, চাউলটো থৈ দিওঁ। তাৰপিছত আছে আপোনাৰ এইটো এটা টোষ্ট হয়, এইটো হৈছে আপোনাৰ গৰম মচলা চেলিজ, আৰু এইটো হৈছে আপোনাৰ জিঞ্জাৰ গাৰ্লিক পেষ্ট, এইটো হৈছে আপোনাৰ চিকেন চচেছ হিট এটা, আৰু এইটো হৈছে আপোনাৰ নিম, এইটো আপোনাৰ ফ্ল'ৰ ক্লিনাৰ। তাৰপিছত আৰু এটা, এইটো আদা গাৰ্লিক পেষ্ট, আৰু আছে এইটো জুচ, এইটো টপিকেনৰ আপোনাৰ এইটো পাইনএপল ডিলাইট, আৰু এটা আছে আপোনাৰ ৰিয়েলৰ এটা আনিছে, এইটো ক্ৰম কেনেট। অ'কে, এইখিনিয়ে বজাৰ আছিলে। হৈ গ'ল আৰু, ৰ'ব আপোনাক বস্তু এটা দেখাইছোঁ, এইটো চাওক, এইটো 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 হৈছে মই ডিজাইন কৰিছোঁ, এইটো চাওক, এইফালে নাই, এইটো পুৰণা এটা কাপ আছিলে, ত' ইয়াত এইটো বনাইছিলোঁ মই,
তেনেকৈ মোৰ মানসীয় বনাইছিলে, সেইটো চাওক চব মানে আমিয়ে বনোৱা হয়। এইটো এইটো বনাইছে, এইটো মানসীয় বনাইছিলে চাওক। এইটো এইটো মানে কিবা সৰু ল'ৰা ছোৱালীয়ে বনোৱা নাই পাৰো মানে, এইটো ঘৰত যদি চাই আছে মোক নিশ্চয় গালি মাৰিব। ধুনীয়া হৈছে বাৰু এইটো। আৰু তাই বনাইছিলে মানসীয়ে এইটো বনোৱা, এইটো চাওক এইটো বনাইছিলে। এইটো আপোনাৰ এই যে এইবোৰ দেখিছে, আৰু এইটো কাপটো বনাইছে, এইটো এইবোৰ চুটলি চুটলি দি এনেকৈ মণি চনি কিনি আনি এইটো লগাই বনাইছে। এইটো চব নিজৰ হেৰি আৰু। আৰু এইখন এইখন মই ড্ৰ কৰা হয়, এইখন চব এইখন মই অঁকা। আৰু এইখন মানসীয়ে অঁকা চব মানে, এইবোৰ মানে হেৰি ক্লাছ ওৱান কে জি ওৱান, কে জি ওৱানৰ যিবোৰ ছবি সেইবোৰ চব মানসী। আৰু এইখন যেনিবা ঠিক আছে, এইখন আপোনাৰ ক্লাছ এইট মানত পঢ়া যেন লাগিছে। আৰু এইখন বাৰু ঠিক আছে, এইখনো মই মানি মানে কনচিডাৰ কৰিছোঁ ক্লাছ টেন। মানসী যদি চাই আছে ঘৰত মোক নিশ্চয় গালি পাৰিব, আজি ফোন কৰি মই নিশ্চয় গালি শুনিম ফোনত। ভিডিঅ'টো চাই থাকক, তাৰ আগতে এটা ইম্পৰ্টেণ্ট কথা কৈ থওঁ, যদি আপোনালোকে নাজানে যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আৰোগ্য সেতু নামৰ এটা এপ লঞ্চ কৰিছে, আৰু সেই এপটো ইউজ কৰি আপোনালোকে ট্ৰেক কৰিব পাৰিব যে আপোনালোকে যে কোনোবা মানে ক'ভিড 19 থকা মানুহৰ ওচৰলৈ আহিছিলে নেকি। গতিকে একদম সৰু এপ হয়, আপোনাৰ ডাউনলোড কৰি লওক, কেনেকৈ কি কৰিব লাগে আৰু নালাগে সেইবোৰ যদি আপুনি জানিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে চাগে জানে মোৰ যে আৰু এটা চেনেল আছে, হিন্দী চেনেল নো ইন শ্বৰ্ট বুলি, তাত মই তাৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছোঁ। গতিকে ভিডিঅ'ৰ লিংকটো মই ডেছক্ৰিপশ্যনত দিয়া আছে, গতিকে তাৰ পৰা গৈ আপোনালোকে চাওক আৰু সেই এপটো ডাউনলোড কৰি লওক। ডাউনলোড কৰি আপোনালোকে ইউজ কৰক, কাৰণ মই বিশ্বাস কৰোঁ যে আমি সকলোৱে যদি একেলগে যদি সেই এপটো ইউজ কৰোঁ, তেতিয়াহ'লে কিবা এটা পাৰ্চেণ্টেজ হ'লেও আমি ক'ভিড 19 বাঢ়ি যোৱাত আমি বাধা দিব পাৰিম। গতিকে মোৰ সকলোৰে ওচৰত এইটো অনুৰোধ থাকিল। গতিকে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো কি কৰিব লাগিব, লাইক কৰক আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক, আৰু চাই থাকক, শ্বেয়াৰ কৰি থাকক। আৰু আজিলৈ ইমানতে সামৰিছোঁ। ষ্টে হোম, ষ্টে ছেফ এণ্ড ইউজ আৰোগ্য সেতু এপ। অ'কে, বাই বাই, টেক কেয়াৰ।